ইয়ালৈকে উঠে আৰু পানীটো এপিছড 3লৈ আপোনালোকক স্বাগতম। চ' এতিয়া আমি গা ধুবলৈ আহিছোঁ, গা ধুই খেতিৰ ফালে যাওঁ। তাত মাটিমাহৰ মৰণা মাৰি আছে, বাই আহোঁ। মাটিমাহৰ মৰণা পেলাই থোৱা হৈছে। এতিয়া ইয়াৰ ওপৰত মৌ ঘূৰাই পেলাই মৰণাটো মৰা হ'ব আৰু বস্তুটো হাৱাত দাঙি দি পেলাই উৰাই দিয়া হয়। একবাৰ চাই লওকচোন কেনেদৰে কৰা হয়, বস্তুটো জাবৰটো কেনেদৰে উৰুৱাই দিয়া হয়। এয়া দীপক দাই কৰি দেখুৱাইছে, ইয়াত ফুৰাব মৌ। ঔটেঙা আৰু বগৰী আনিবলে, ঔটেঙা গছত উঠিব লাগিব, কাজুৱে উঠিব। কোন উঠিব? দীপক দা উঠিব। দীপক দা উঠাই দিম ন, মানে কুঁহিয়াৰ এডাল খাই লওঁ গম সিমান। তোমাৰ যে দেখিলে খাওঁ খালে মিঠা বস্তু, তুমি কিয় এনেকুৱা হ'ব মানুহ? মিঠা বস্তু যে অকণমান চিলাই গ'লে ভাল লাগে, মানুহ বৰ চেনি ন। ঠিকে আছে, কুঁহিয়াৰটো খাই লওঁ আৰু ন। এয়া দীপক দা কৈছে কুঁহিয়াৰ আনিবলৈ। মিছন কুঁহিয়া নহয়, মিছন ঔটেঙা। মিছন ঔটেঙা বাটত কুঁহিয়া। দীপক দাহঁতৰ পুৰণা বাৰীত আছে। এতিয়া চাগে উঠি যা, হেৰি নহয় দাং লাগিব। ঔটেঙা বিচাৰি ফুৰিছো পোৱা নাই। এইখিনি পাৰ কৈ গ'ল, সেইটো পালোঁ। বেয়া কেইটা হ'ল?
জাবৰটো ছাইড কৰি আছে চালনি মাৰি তাৰপিছত মাহটো বস্তাত পেকিং কৰা হ'ব মৰণা আৰু টেঙা এইবোৰ বগৈ চগৈ বিচাৰি মেলি আহি ঘৰ আহিলোঁ ঘৰলৈ মোটাৰ মাকে মাটিমাহ বুটলি আছিলে তাতো আমি অকণমান দেৰি ৰৈ মাটিমাহ বুটলিলোঁ কিমান আছে অকল অকল তুলিছে নেকি বেঙেনা বাৰীত বেঙেনা চিঙি ওলাইছোঁ চোলাৰ পেনেল 30খন চোলাৰ আছে ইয়াত টোটেল আৰু ইয়াৰ পৰাই এইটো সেই পৰা কেইঘৰ মানুহৰ কাৰেণ্টটো পায় 30 ঘৰ লুট 0% আউটপুট গেট বেটারি আউটপুট 0 ভোল্ট এটা মজা বস্তু দেখিলোঁ মানে ইয়াত আহি বেটেৰীবোৰ মাজে মাজে পানী চানি ভৰাই থকা হয় আৰু খুটাত পানীৰ দাগ দেখিছোঁ ইয়ালৈকে উঠে আৰু পানীটো লাষ্ট টাইম মানে ইয়ালৈকে উঠিছিলে অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে সন্ধিয়া নামি আহিছে লাহে লাহে আৰু আজিৰ দিনটো এনেদৰে শেষ কৰিছোঁ ফটো ল'বলৈ বহুত দৌৰি জৰি আহিবলগীয়া হ'ল ফুপনি ধৰি আছে আমি আবেলি জুই ফুৱাই আছোঁ সন্ধিয়া পৰত সেই গৰু পোৱালিটো দীপক দাহঁতৰ খেলি মেলি আছে নেকি অকণমান ই কিন্তু অকল পুৰা দিনত হ'লে ৰ'দৰ তাপত শুই থাকিব আৰু ৰাতি হ'লে জুই ফুৰাব অলপ দেৰি আগতে সীমান্ত মূৰ ওপৰত উঠি আছিলে আগ ঠেংকি এইডাল কেলে ইমান ডাঙৰ ডাল আনিছ বাৰু কি বেঙেনাত অকল ডাঙৰ শকত টান বুলি আনিলো অলপ ডাঙৰ বেঙেনা নাই কাজু সেইটো সিজিবলৈ বহুত সময় লাগিব।